নমস্কার এই মুহূৰ্তত দিবলৈ লৈছো আজি ৰাতিপুৱাৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 23 ফেব্ৰুৱাৰী অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি দিব তেন্তে আহক প্ৰিয় দৰ্শকসকল আজি ৰাতিপুৱাৰ খবৰ কেটা আৰম্ভ কৰো আজি ৰাতিপুৱাৰ প্ৰথমটো খবৰ হঠাৎ বতৰৰ ভয়ংকৰ পৰিৱৰ্তন মঙ্গলদৈ কলাইগাঁৱত প্ৰচণ্ড শিল বৰষুণত বিধ্বস্ত বহু লোকৰ ঘৰ দুৱাৰ খেতি পথাৰ আজি ৰাতিপুৱাৰ দ্বিতীয়টো খবৰ ৰাজ্যত ক্ৰমান্বয়ে বৃদ্ধি পাবলৈ ধৰিছে অপৰাধজনিত ঘটনা গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা পোহৰলৈ অহাৰ পিছত এইবাৰ তিনিচুকীয়াৰ নপুখুৰী বাছ আস্থানত উদ্ধাৰ হৈছে এটা অচিনাক্ত মৃতদেহ এখন পৰিত্যক্ত বাছৰ পৰা মৃতদেহটো উদ্ধাৰ হোৱাক লৈ সমগ্ৰ অঞ্চলটোত এক আতংকময় পৰিৱেশে বিৰাজ কৰিছে ইতিমধ্যে ঘটনা সন্দৰ্ভত তিনিচুকীয়া আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে যদিও বৰ্তমানলৈকে চিনাক্ত কৰিব পৰা নাই মৃতদেহটো জানিব পৰা মতে মৃতদেহটো উদ্ধাৰ হোৱা এয়াৰ 110129 নম্বৰ বাছখন যতীন দুৱৰা নামৰ এজন লোকৰ ইতিমধ্যে ঘটনাস্থলীত উপস্থিত থকা আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে তিনিচুকীয়া অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰাৰ লগতে আৰম্ভ কৰিছে তদন্ত বাছখনৰ পৰিচালকে জানিবলৈ দিয়া মতে বিগত 6-7 মাহৰ পৰা এই বাছখন পৰিত্যক্ত অৱস্থাত আছে আজি ৰাতিপুৱাৰ তৃতীয়টো খবৰ ৰাজ্যত চলি থকা বাল্য বিবাহ বিৰোধী অভিযান সন্দৰ্ভক লৈ বুধবাৰে AIUDFৰ মুৰব্বী বদৰুদ্দিন আজমলে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ক্ষুৰধাৰ সমালোচনা কৰিছে এই ধৰণৰ সিদ্ধান্ত লোৱাৰ পূৰ্বে চৰকাৰে ৰাইজক সতৰ্ক কৰি সজাগতাৰ সৃষ্টি কৰিব লাগিছিল বুলি মন্তব্য কৰে আজমলে 2006 চনতে ছোৱালীৰ বিয়াৰ বয়স 14 পৰা 18 বছৰলৈ বৃদ্ধি কৰাৰ বিধেয়ক গৃহীত হৈছিল এতিয়াহে হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন অসম চৰকাৰে ৰাজ্যত ইয়াক কাৰ্যকৰী কৰিছে আজমলে কয় এইদৰে বাল্য বিবাহ বিৰোধী অভিযান চলোৱাৰ পূৰ্বে ৰাইজক সতৰ্ক বা সজাগতামূলক ব্যৱস্থা গ্ৰহণ নকৰা বুলিও চৰকাৰৰ বিৰুদ্ধে ধুবুৰীৰ সাংসদ আজমলে অভিযোগ কৰে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে মুছলমানক ভয় দেখুৱাই ভাল পায় বুলি গুৰুতৰ অভিযোগ তুলি সাংসদগৰাকীয়ে কয় যে এই গোচৰত গ্ৰেপ্তাৰ হোৱা 90% লোক মুছলমান সম্প্ৰদায়ৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধেও অভিযোগ উত্থাপন কৰি AIUDFৰ মুৰব্বীগৰাকীয়ে কয় যে প্ৰধানমন্ত্ৰীৰ প্ৰকৃত শ্লোগান হৈছে সবকা সাথ সবকা সত্যানাশ প্ৰধানমন্ত্ৰীয়ে বিজেপিৰ বাবে মুছলমানৰ ভোট বিচাৰে কিন্তু যোগী আদিত্যনাথ আৰু হিমন্ত বিশ্ব শৰ্মাৰ দৰে নেতাই মুছলমান বিৰোধী অভিযান বা কাম কৰে বুলি আক্ষেপ কৰে তেওঁ লগতে হিমন্ত বিশ্ব শৰ্মা আৰু যোগী আদিত্যনাথক প্ৰধানমন্ত্ৰী মোদীৰ প্ৰকৃত শত্ৰু বুলিও অভিহিত কৰে অন্যহাতে 2024 চনৰ লোকসভা নিৰ্বাচনত বিজেপিক পৰাস্ত কৰিবলৈ হলে দেশৰ সকলো বিৰোধী একত্ৰিত হ'ব লাগিব বুলিও মন্তব্য কৰে সাংসদ আজমলে আজি ৰাতিপুৱাৰ চতুৰ্থটো খবৰ অসমৰ 31 সংখ্যক ৰাজ্যপালৰূপে শপত ল'লে গোলাপচান্দ কাটাৰীয়াই শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত নতুন ৰাজ্যপালৰূপে শপত লয় গোলাপচান্দ কাটাৰীয়াই গুৱাহাটীত উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ সন্দীপ কুমাৰ মেহতাই শপত বাক্য পাঠ কৰাই নৱনিযুক্ত ৰাজ্যপালগৰাকীক 1944 চনৰ 13 অক্টোবৰত জন্মগ্ৰহণ কৰা গোলাপচান্দ কাটাৰীয়া 2014 চনৰ পৰাই 2018 চনলৈ ৰাজস্থান চৰকাৰৰ গৃহমন্ত্ৰীৰ দায়িত্বত আছিল ৰাজস্থানৰ বিৰোধী দলৰ দলপতি হিচাপে কাৰ্যনিৰ্বাহ কৰা গোলাপচান্দ কাটাৰীয়া বিজেপিৰ এগৰাকী প্ৰবীণ ৰাজনীতিক বিজেপিৰ কেন্দ্ৰীয় কমিটিৰ এগৰাকী সদস্য গোলাপচান্দ কাটাৰীয়া ৰাজস্থানৰ উদয়পুৰৰ নিবাসী গোলাপচান্দ কাটাৰীয়া কেইবাবাৰো সাংসদৰূপে নিৰ্বাচিত হৈছিল উল্লেখ্য যে অসমৰ লগতে দেশৰ মুঠ 12খন ৰাজ্যত দেশৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে নতুন ৰাজ্যপাল নিযুক্ত কৰিছে অসমৰ নৱনিযুক্ত ৰাজ্যপালগৰাকীৰ শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ৰাজ্য চৰকাৰ কেইবাগৰাকীও মন্ত্ৰী প্ৰমুখ্যে আগশাৰীৰ লোক আগবাঢ়িছো আজি ৰাতিপুৱাৰ পঞ্চমটো খবৰলৈ ভয়ংকৰ প্ৰদূষণৰ গ্ৰাহত মহানগৰী ধূলিৰে ধুকৰিত মহানগৰীৰ আকাশ বৃদ্ধি পাইছে শ্বাস প্ৰশ্বাসজনিত ৰোগ GMCHত এই মুহূৰ্তত চিকিৎসাধীন হৈ আছে 23টাকৈ শিশু প্ৰতিদিনে নিজৰ কণমানী শিশুৰ চিকিৎসাৰ বাবে GMCHলৈ আহিছে পিতৃ মাতৃ এনে অৱস্থাত শিশুসকলক ঘৰৰ ভিতৰতে ৰখাৰ পৰামৰ্শ দিছে চিকিৎসকে 14 বছৰ তলৰ প্ৰায় শিশুৱে আক্ৰান্ত হৈছে শ্বাস প্ৰশ্বাসজনিত ৰোগত 20 তাৰিখে ভৰ্তি হৈছিল 37টাকৈ শিশু ইতিমধ্যে সুস্থ হৈ ঘৰলৈ উভতিছে 13টাকৈ শিশু কালিৰ দিনটোত নতুনকৈ ভৰ্তি হৈছিল 8টা শিশু এই মুহূৰ্তলৈকে 23টা শিশু ভৰ্তি হৈ আছে আটাইকেইটা শিশু 14 বছৰ তলৰ এই সময়ত কেনেদৰে ল'ব সাৱধানতা GMCHৰ শিশু বিভাগৰ সহকাৰী অধ্যাপক ডাক্তৰ দিগন্ত বৰ্মনে দিছে বিভিন্ন পৰামৰ্শ আজি ৰাতিপুৱাৰ ষষ্ঠ খবৰ 10 মে'ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দ্বিতীয় বৰ্ষপূৰ্তি এই দ্বিতীয় বৰ্ষপূৰ্তিতে চৰকাৰে নিযুক্তি দিব 40,000 যুৱক যুৱতীক ইতিমধ্যে 20,000 নিযুক্তিৰ বাবে কাম কাজ চলি আছে অব্যাহত
এই 40,000 নিযুক্তিৰ জৰিয়তে চৰকাৰে কথা দিয়া অনুসৰি 1,00,000 নিযুক্তি সম্পূৰ্ণ কৰিব বিচাৰিছে বুধবাৰে মহানগৰীৰ শংকৰদেৱ কলাক্ষেত্ৰত হোৱা নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠানত প্ৰকাশ কৰে এই কথা মুখ্যমন্ত্ৰীয়ে নিযুক্তি পত্ৰ বিতৰণৰ সময়ত তেওঁ কয় কাগজ কলৰ কৰ্মচাৰী 13 গৰাকী বিষয়াক উদ্যোগ বিভাগত নিযুক্তি দিয়া হৈছে বন বিভাগ শিক্ষা বিভাগকে ধৰি বিভিন্ন বিভাগৰ 20,000 নিযুক্তিৰ কাম চলি আছে মে মাহৰ ভিতৰত 1,00,000 নিযুক্তিৰ সৰহভাগ নিযুক্তি হ'ব গুৱাহাটী উচ্চ ন্যায়ালয়ৰ গোচৰৰ বাবে নিযুক্তি দিব পৰা নাছিলো কালিলৈ ভিতৰত সকলোকে যোগদান কৰাৰ বাবে আহ্বান জনাইছো ক'ত নিযুক্তি লাভ কৰিছে সেয়া গৱেষণা কৰিব নালাগে 2006ৰ পিছত স্বাস্থ্য বা বিভিন্ন বিভাগত আমি যথেষ্ট আগবাঢ়ি আছো পশু বিভাগসমূহৰ যথৰতা ভাঙিব লাগিব পশু বিভাগটোৱে নিজৰ লক্ষ্যত উপনীত হ'ব পৰা নাই বুলি উল্লেখ কৰি কয় নতুন নিযুক্তি নোহোৱাৰ বাবে কাম ভালদৰে চলা নাছিল মুখ্যমন্ত্ৰীয়ে 600 পশু চিকিৎসক এতিয়াও বহি থকা বুলি প্ৰকাশ কৰি তেওঁলোকে যদি নিৰ্দিষ্ট চিকিৎসালয়ত কাম কৰিব বিচাৰে নিযুক্তি দিব বুলি প্ৰকাশ কৰে আগবাঢ়িছো আজি ৰাতিপুৱাৰ সপ্তমটো খবৰলৈ মহানগৰীৰ 6 মাইল উৰণীয়া সেতুৰ ওপৰত বিশেষ দৃশ্য উৰণীয়া সেতুৰ ওপৰত নিৰ্মাণ হৈছে কাঠৰ দলং এখন দুখন নহয় মুঠ 4খন দলং নিৰ্মাণ উৰণীয়া সেতুৰ ওপৰত পিছে পকী দলঙৰ ওপৰত কাঠৰ দলঙৰ ৰহস্য কি আচৰিত হৈছে উৰণীয়া সেতুৰে অতিক্ৰম কৰা পথাচাৰী পূৰ্বে নেদেখা নুশুনা এনে দলঙৰ দৃশ্য দেখি হতভম্ব হৈছে বহুজন কোটি কোটি টকা ব্যয় কৰি মাথো কেইবছৰমান পূৰ্বে মুকলি হৈছিল 6 মাইল উৰণীয়া সেতু চিম্প্লেক্স নামৰ প্ৰতিষ্ঠানে নিৰ্মাণ কৰা উৰণীয়া সেতুখন মুকলিৰ কেইবছৰমানৰ ভিতৰত দেখা গৈছিল ফাট সেতুৰ খুঁটাৰ ওপৰত সৃষ্টি হৈছিল বৃহৎ ফাটৰ বাবে বিকট শব্দৰ যাৰ বাবে এই স্থানত নিৰ্মাণ কৰা হৈছে কাঠৰ দলং কিমান দিনৰ ভিতৰত মেৰামতি হ'ব এই উৰণীয়া সেতু কিমান দিন থাকিব কাঠৰ দলংকেইখন তাৰ উত্তৰ এতিয়াও জানিব পৰা হোৱা নাই আজি ৰাতিপুৱাৰ অষ্টমটো খবৰ গুৱাহাটীৰ ডাবল মাৰ্ডাৰ নায়িকা বন্দনা কলিতাক আজি আদালতত হাজিৰ কৰোৱা হয় আদালতত আৰক্ষীয়ে অধিক তদন্তৰ বাবে কলিতাক 7 দিনৰ জিম্মাত বিচাৰে যদিও আদালতে 6 দিনৰ আৰক্ষী জিম্মাৰ বাবে অনুমতি প্ৰদান কৰে শাহুৱেক আৰু স্বামীক হত্যা কৰা বন্দনা কলিতাৰ বুধবাৰে আৰক্ষী জিম্মাৰ ম্যাদ উকলাৰ বাবে আজি গ্ৰেপ্তাৰ 5 দিনৰ অন্তত আদালতত হাজিৰ কৰোৱা হৈছিল উল্লেখ্য যে এমাহৰ ভিতৰত পৰিকল্পিতভাৱে দুটাকৈ হত্যাকাণ্ড সংঘটিত কৰি মৃতদেহ টুকুৰা টুকুৰ কৰি বহিৰাজ্যত পেলোৱা ঘটনাক লৈ তদন্ত প্ৰক্ৰিয়া আৰক্ষীয়ে অব্যাহত ৰাখিছে বন্দনা কলিতাই কিহৰ বাবে এনে ঘটনা সংঘটিত কৰিলে সেয়া এতিয়াও স্পষ্ট হোৱা নাই যদিও অৰ্থলিপ্সা আৰু বিলাসী জীৱনে ইয়াৰ মূল কাৰণ বুলি অনুমান কৰা হৈছে আজি ৰাতিপুৱাৰ শেষৰটো খবৰ বদৰুদ্দিন আজমল পানী পুৱাই সাংসদ হোৱা মানুহ হাতে কামে কৰি ৰাইজৰ মাজত থাকি তেওঁ সাংসদ হোৱা নাই এই মন্তব্য মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ চৰাইদেউত এক অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ গৈ সংবাদ মাধ্যমৰ আগত এই মন্তব্য কৰে বিধায়কগৰাকীয়ে আজমলক চোকা সমালোচনা কৰি কুৰ্মীয়ে কয় আজমল পানী ফুৱাই সাংসদ হোৱা মানুহ তেওঁ মিটিংবোৰত পানী ফুকে পানী ফুকা সাংসদৰ বিষয়ে মই একো মন্তব্য দিব নিবিচাৰোঁ কংগ্ৰেছ আৰু AIUDF এটা মুদ্ৰাৰে ইপিঠি সিপিঠি বুলি মন্তব্য কৰে কুৰ্মীয়ে ভূপেন বৰাক কঠোৰভাৱে সমালোচনা কৰি মৰিয়নীৰ বিধায়কগৰাকীয়ে কয় ভূপেন বৰাৰ কথা মোক নুসুধিব ভূপেন বৰাই কবিতা লিখে শেহতীয়াকৈ তেওঁ লোকসভাত 9খন আসন দখল কৰিম বুলি কৈছে অসমৰ 14খন আসনৰ 13খন আমি দখল কৰিম বুলি নিশ্চিত মুখ্যমন্ত্ৰী আৰু সভাপতি ভৱেশ কলিতাই কৈছে থাকিল এখন বেলেগ কোনোবা ৰাজনৈতিক দলে দখল কৰিব কংগ্ৰেছে এখন দখল কৰাৰ সম্ভাৱনা আছিল কিন্তু ভূপেন বৰাই কবিতা লিখাৰ পিছত সেয়াও নোহোৱা হ'ল মোৰ বন্ধু সতীৰ্থসকলৰ সৈতে কথা বতৰা হৈ থাকে তেওঁলোকে কৈছে আমি এখন জিকাৰ সম্ভাৱনা আছিল সেয়াও হাৰিম ভূপেন বৰাই দুবাৰকৈ নিজৰ সমষ্টিত হাৰিলে লোকসভাৰ সাংসদ হাৰিলে তেওঁ দায়িত্ব লোৱাৰ পিছত কংগ্ৰেছত কোফা লগাৰ দৰে হ'ল এটাও উপ নিৰ্বাচনত জিকিব নোৱাৰিলে পৌৰসভা পৌৰ নিৰ্বাচন স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন ক'তো জিকিব পৰা নাই ভূপেন বৰা অহাৰ পিছত কংগ্ৰেছৰ অকণমান যি আছিল সেয়াও শেষ হ'ল কংগ্ৰেছত একেবাৰে শেষ কৰিলে ভূপেন বৰাই এনেদৰে ক'লে ৰূপজ্যোতি কুৰ্মীয়ে প্ৰিয় দৰ্শকসকল এই ভিডিঅ'টোৰ মাধ্যমেৰে আজি ৰাতিপুৱাৰ বহুকেইটা খবৰ দিবলৈ চেষ্টা কৰিলোঁ যদি খবৰকেইটা শুনি ভাল লাগিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব